অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। APDCLত বহুতো পদ মুকলি হৈছে আৰু ইয়াতে শিক্ষা আবেদন প্ৰক্ৰিয়া জানক। বয়সৰ সময়সীমা 18-32 বছৰলৈ এপ্লাই কৰিব পাৰিব আৰু ইয়াতে মাহিলী দৰমহা 15,000 টকাকৈ দিয়া হ'ব। এপ্লাই অনলাইন যোগে কৰিব লাগিব। কেনেকৈ ক'ত এপ্লাই কৰিব লাগিব সম্পূৰ্ণ ভিডিঅ'ত গোটেইখিনি তথ্য গম পাব। চাওক, এইখন হৈছে এডভাৰ্টাইজমেণ্ট, তো এইটো হৈছে APDCLৰ ফালৰ পৰা। তো ইয়াতে ডাটা এনালাইচিষ্টৰ পোষ্ট খালী হৈছে, টোটেল পোষ্ট খালী হৈছে 6টা। অনলাইন যোগে এপ্লাই, লাষ্ট ডেটটো দিয়া হৈছে 21 জুন 2023। অফিচিয়েল ৱেবছাইট দিয়া আছে। চাওক, APDCL অৰ্থাৎ আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড। তো ইয়াতে খালী হোৱা পোষ্টটোৰ নাম হৈছে ডাটা এনালিষ্ট। 6টা পোষ্ট খালী আছে, মাহিলী দৰমহা 15,000 টকাকৈ দিয়া হ'ব। তো ইয়াতে শিক্ষা বিচৰা হৈছে গ্ৰেজুৱেশ্যন, লগতে গ্ৰেজুৱেশ্যন যিকোনো বিভাগৰ পৰা হ'লে এপ্লাই কৰিব পাৰিব। লগতে 6 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা বিচাৰিছে। লগতে আপোনালোকে কম্পিউটাৰৰ এক্সেল জানিব লাগিব। লগতে ইয়াতে 1 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, ডাটা এণ্ট্ৰিৰ হওক নাইবা ডাটা এনালাইচিছৰ হওক এক্সপিৰিয়েঞ্চ বিচাৰিছে। আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে অসমৰ পাৰ্মানেণ্ট বাসিন্দা কৰা হ'ব লাগিব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ NRC নাইবা PRC পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট নাইবা ডমিচিল চাৰ্টিফিকেট এইসমূহ জমা দিব লাগিব। বয়সৰ সময়সীমা আছে 18-32 বছৰলৈ এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এপ্লাই কৰোঁতে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰিব। এপ্লাই কেনেকৈ কৰিব ইয়াতে ষ্টেপ বাই ষ্টেপ লিখা আছে। চাওক, এপ্লাই কৰাৰ পিছত ইয়াতে যিটো ইণ্টাৰভিউ অনুষ্ঠিত হ'ব সেইটো ৱাকিং ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। 6 জুলাই 2023 10:30 বজাৰ পৰা ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব। তো আপোনালোকে গৈ পাব লাগিব। ৰিপৰ্টিং টাইম আছে 9:30 AM। জেগাটো দিয়া আছে ট্ৰেইনিং ইনষ্টিটিউট APDCL নাৰেংগী। তো ইয়াতে যিটো ইণ্টাৰভিউ সেই ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব। তো ইণ্টাৰভিউৰ কাৰণে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰা হ'ব। ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে আপোনালোকৰ, তো আপোনালোকে যি এপ্লাই কৰিছে এপ্লাই কৰাৰ এখন ৰেজিষ্ট্ৰেশ্যনৰ প্ৰিণ্ট আউট উলিয়াব লাগিব। লগতে অৰিজিনেল মাৰ্কশ্বিট চাৰ্টিফিকেট গোটেই ডকুমেণ্টছসমূহ লৈ যাব লাগিব। আৰু জেৰক্স কপি এটা লৈ যাব লাগিব, যিটো ছেল্ফ এটেষ্টেড কৰি গোটেই জেৰক্সৰ ছেট বনাই লৈ যাব লাগিব। তো এপ্লাইটো আৰম্ভ হ'ব 12 জুন অৰ্থাৎ অহাকালিৰ পৰা। তো ইয়াতে চাওক, অনলাইন এপ্লাই ইয়াতে ক্লিক কৰি এপ্লাই কৰিব পাৰিব। তো অহাকালি লিংকটো খুলিলে ইয়াতে খুলি দিয়া হ'ব। তো ইয়াতে গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। লাষ্ট ডেটটো দিয়া হৈছে 21 জুন পৰ্যন্ত এপ্লাই কৰিব পাৰিব। ইয়াতে অফিচিয়েল ৱেবছাইট যিটো এডভাৰ্টাইজমেণ্ট ডিটেইলছ আছে ইয়াতে ক্লিক কৰি আপোনালোকে অফিচিয়েল ৱেবছাইটটোত অফিচিয়েল যিটো এডভাৰ্টাইজমেণ্ট আছে সেইটো চেক কৰি চাব পাৰিব। তো এপ্লাই কৰিবলৈ ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তাৰ পৰা গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এটা কথা মন কৰিব, এই যিটো APDCLৰ পোষ্ট ইয়াতে মাহিলী দৰমহা ৰাখিছে 15,000 টকাকৈ ফিক্স হিচাপে। তো এইটো পাৰ্মানেণ্ট চাকৰি নহয়, কণ্ট্ৰেকচুৱেল হিচাপে লোৱা হ'ব। তো পিছলৈ পাৰ্মানেণ্ট হোৱাৰ চান্স আছে। তো যিসকল ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিব পাৰে। ইয়াতে অসমৰ সকলো জিলাৰ পৰা সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। তো এইখিনি আছিলে জনাবলগীয়া কথা। আপোনালোকে যদি আমাৰ চেনেলটো ভাল পাইছে তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।